নমস্কার প্রাগ নিউজৰ ডিজিটেল প্লেটফৰ্মলৈ স্বাগতম জনাইছো মই ৰানা গগৈ আপুনি চাই আছে সুপারফাস্ট 30 মহানগৰী পুনৰ ভয়ংকৰ কৃত্ৰিম বান পুৱাৰ বৰখুনত বুৰগল গুৱাহাটীৰ বিস্তীৰ্ণ অঞ্চল পাঞ্জাবাৰী হাতিগাঁও কাহিলিপাৰা আদিত বান লখৰাৰ পৰা গৰচুকৰ পথত পানী মহানগৰীৰ বহু স্থানতে কৃত্ৰিম বান তিনিদিন অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য কেইখনত হ'ব ধাৰাসাৰ বৰষুণ কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে এই তথ্য অনুসৰি ৱে অৱ বেংগলত 20 ছেপ্টেম্বৰৰ সৃষ্টি হোৱা নিম্নচাপৰ প্ৰভাৱতে উক্ত দিনকেইটাত অসমকে ধৰি সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত হ'ব বৰষুণ বকট নিশা মৰ্মান্তিক ঘটনা স্বাস্থ্য কেন্দ্ৰৰ সন্মুখৰ জিৰণি চৰাতে সন্তান প্ৰসৱ চিকিৎসালয়ৰ পৰা নাৰ্ছে বাহিৰ কৰি দিছিল প্ৰসূতিক উপায়হীন মহিলাগৰাকীয়ে আশ্ৰয় লয় জিৰণি চৰাত পাছত 108 এম্বুলেঞ্চেৰে পুনৰ স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰা হয় মহিলাগৰাকী প্ৰসূতিগৰাকীৰ ঘৰ খুনচলি 3 নম্বৰ ৰাঙাপানীত বোকাজনৰ হাবিত উদ্ধাৰ কৰা হৈছে নৱজাতক কিকৰাণী হাবিত উদ্ধাৰ কৰা হৈছে কন্যা সন্তান গৰু এৰাল দিবলৈ অহা মহিলাই প্ৰত্যক্ষ কৰে নৱজাতকক হাবিৰ মাজত কন্দন শুনি উদ্ধাৰ কৰে শিশুটি গুৰি পৰুৱাই আগুৰি আছিল শিশুটিৰ সৰ্বশৰীৰ ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ কৰে আৰক্ষীয়ে আজি গুৱাহাটী আই আই টিৰ 22 সংখ্যক দীক্ষান্ত সমাৰোহ 641জনক বি টেক 610জনলৈ এম টেক ডিগ্ৰী 285জনলৈ পি এইচ ডি ডিগ্ৰী ভাৰ্চুৱেলযোগে অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বৰহমপুৰৰ বৰবাৰী গাঁও পঞ্চায়তৰ চৰকাৰী আঁচনি ৰূপায়ণত অনিয়ম পঞ্চায়ত প্ৰতিনিধিৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ বাক্সাৰ ধূলিগুৰিৰ সমবায় এজেণ্টৰ বিৰুদ্ধে ৰাজহুৱা সভা যোগদলাৰ সমবায় এজেণ্ট বিপিন দাসে চোৰাংভাৱে চাউল বিক্ৰী কৰাৰ অভিযোগ তুলি ৰাজহুৱা সভা আয়োজন কৰে চোৰাংভাৱে 40 বস্তা চাউল বিক্ৰী কৰাৰ অভিযোগ ৰাইজৰ আৰক্ষী উপ পৰিদৰ্শকৰ লিখিত পৰীক্ষাৰ প্ৰশ্নকাকত ফাটিলৰ ঘটনাৰ বিতংভাৱে বুজ ল'লে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এমাহৰ ভিতৰতে পুনৰ স্বচ্ছতাৰে পৰীক্ষা অনুষ্ঠিত কৰি শীঘ্ৰে ফলাফল ঘোষণা কৰিবলৈ ৰাজ্যিক পৰ্যায়ৰ আৰক্ষী নিযুক্তি বৰ্ডৰ অধীক্ষক মুখ্যমন্ত্ৰীৰ নিৰ্দেশ ভৱিষ্যতে পৰীক্ষা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত এনেধৰণৰ কোনো বেমাৰ জালি নোহোৱাটো সুনিশ্চিত কৰিবলৈ মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ জাৰি কৰিছে কৰোণাৰ বাবে এইবেলি নাই পূজাৰ উৎসাহ শিলচৰ ৰামকৃষ্ণ মিছন পূজা কমিটিৰ বিশেষ পদক্ষেপ পূজাৰ সময়ত কৰোণাৰ সংক্ৰমণ ৰুধিবলৈ ব্যৱস্থা বাংগালুৰুৰ পৰা আনিছে 4টাকৈ বিশেষ মেচিন অসমত প্ৰথমবাৰৰ বাবে স্থাপন অত্যাধুনিক মেচিন নৱলীগড়ত অব্যাহত আছে বনৰীয়া হাতীৰ তাণ্ডৱ 2 নম্বৰ দৈগ্ৰুমত নিশা হাতীৰ বৃহৎ জাক ৰাষ্ট্ৰীয় ঘাইপথত নিশা গজৰাজৰ সমদল ৰাজপথত আবদ্ধ হৈ পৰিল শ শ বাহন ৰাষ্ট্ৰীয় ঘাইপথেৰে পাৰ হ'ল প্ৰায় 100টাকৈ হাতী খেতিপথাৰৰ বিস্তৰ ক্ষতিসাধন কৰিলে হাতীৰ জাকটোৱে হাতী খেদাৰ অপ্ৰাণ চেষ্টা অঞ্চলবাসী বজাৰত অত্যাৱশ্যকীয় সামগ্ৰীৰ ব্যাপক মূল্যবৃদ্ধি মূল্যবৃদ্ধিয়ে জ্বলা কলা খুৱাইছে সাধাৰণ জনতাক লকডাউন বানত জৰ্জৰিত জনতাৰ ওপৰত মাধমাৰ বজাৰ কোনো নিয়ন্ত্ৰণ নাই প্ৰশাসনৰ কলগছে প্ৰতিখন বজাৰতে এতিয়া মূল্যবৃদ্ধিৰ জুই সংকট যুদ্ধৰ মাজতে খুলিছে বিদ্যালয়সমূহ আজি দশম আৰু একাদশ শ্ৰেণীৰ পাঠদান সোমবাৰে চলিছিল নৱম আৰু দ্বাদশ শ্ৰেণীৰ পাঠদান সীমিত সংখ্যক শিক্ষাৰ্থীৰ উপস্থিতিৰে চলিছে বিদ্যালয়সমূহ অভিভাৱকৰ অনুমতি পত্ৰ লৈ আহিছে শিক্ষাৰ্থী কোকৰাঝাৰৰ ছায়েন্স কলেজত অনলাইন পাঠদান সকলো শিক্ষাৰ্থীয়ে ঘৰতে কম্পিউটাৰত বহি গ্ৰহণ কৰিছে এই পাঠদান চিকিৎসক নাৰ্ছ অবিহনে চলিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্বাস্থ্য বিভাগৰ এখন চিকিৎসালয় এমাহে চিকিৎসক উপস্থিত নথকা স্বাস্থ্যসেৱাৰ পৰা বঞ্চিত বৰপেটাৰ পূব মহ চৰাৰ হাজাৰ হাজাৰ লোক কাণসাৰ নাই স্বাস্থ্য বিভাগৰ চিকিৎসালয়ৰ সন্মুখতে ক্ষুব্ধ ৰাইজে সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ ঢকুৱাখানাত পুৱা সংঘটিত ভয়ংকৰ দুৰ্ঘটনা এখন ডাম্পাৰে মহতিয়ালে এগৰাকী মহিলাক ডাম্পাৰৰ খুন্দা 4খনকৈ দোকান ক্ষতিগ্ৰস্ত হৈছে এখন দোকানৰ ভিতৰতে সোমাই পৰে ডাম্পাৰখন গুৰুতৰভাৱে আহত মহিলাগৰাকীক হাস্পাতালত ভৰ্তি কৰা হয় পঞ্চায়তে পঞ্চায়তে প্ৰাগ নিউজৰ কেমেৰা সোণাৰী সমষ্টিৰ ভজ লংকটীয়া পঞ্চায়তৰ দুৰৱস্থা কেমেৰাত বন্দী হৈছে বিধ্বস্ত পথে জ্বলা কলা খুৱাইছে অঞ্চলটোৰ ৰাইজক কাণসাৰ নাই সাংসদ তথা স্থানীয় বিধায়কৰ গহপুৰৰ কৃষিৰে স্বাৱলম্বিতাৰ প্ৰয়াস যুৱকৰ পূব ৰতনপুৰত ৰাতুল চেতিয়াৰ কৃষি কৰ্মৰে সাফল্য জলকীয়া কচু আদা খেতিৰে সেউজ বিপ্লৱৰ সূচনা বছৰি 1,20,000 টকা উপাৰ্জন ৰাতুলৰ ৰোপণ কৰিছে 3,000ৰো অধিক জলকীয়া পুলি ভাৰতত কৰোণা আক্ৰান্ত 55 লাখ অতিক্ৰম কৰিছে আক্ৰান্তৰ সংখ্যা 55,60,000লৈ বৃদ্ধি ভাৰতত মৃতকৰ সংখ্যা 88,965জনলৈ বৃদ্ধি দেশত আক্ৰান্ত আৰু মৃতকৰ হাৰ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে প্ৰতিদিনে আক্ৰান্ত প্ৰায় 90,000 লোক প্ৰতিদিনে মৃত্যু ঘটিছে 1,000ৰো অধিক লোক আৰু অসমতো কৰোণা সংক্ৰমণ প্ৰতিদিনে অব্যাহত আছে 24 ঘণ্টা 2,640জনকৈ কভিড পজিটিভ চিনাক্ত কৰা হৈছে ৰাজ্যত বৰ্তমানলৈকে আক্ৰান্তৰ সংখ্যা 1,59,320জন বৰ্তমান অসমত মৃতকৰ সংখ্যা 578জন কোকৰাঝাৰত 2জন কৰোণা আক্ৰান্ত লোকৰ মৃত্যু হৈছে শান্তিনগৰৰ শংকৰ বিশ্বাস নামৰ লোকজনৰ মৃত্যু হৈছে বৰপেটা মেডিকেল কলেজ হাস্পাতালত মৃত্যু হয় বিশ্বাসৰ তিতাগুৰিৰ অজয় ৰয় নামৰ লোকজনৰ মৃত্যু হৈছে আৰ এন বি কভিড কেয়াৰ চেণ্টাৰত মৃত্যু হয় ৰয়ৰ কোকৰাঝাৰ জিলাত এই পৰ্যন্ত 23জনকৈ লোকৰ মৃত্যু হৈছে জিলাখনত আক্ৰান্তৰ সংখ্যা 3,172জনলৈ বৃদ্ধি নিশা ভূমিকম্পৰ জোকাৰি গ'ল অসমক নিশা 1:28 অনুভূত হয় ভূমিকম্পৰ জোকাৰণি ৰিক্টাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য আছিল 4.2 ভূমিকম্পৰ অতিকেন্দ্ৰ বৰপেটা জিলা বুলি জানিব পৰা গৈছে যোৰহাটত আজিও নহ'ল বহুমহলীয়া কাৰ পাৰ্কিং 2013 চনতে আধাৰশিলা স্থাপন কৰিছিল তৰুণ গগৈয়ে যোৰহাট পৌৰসভাৰ দ্বাৰা নিৰ্মাণৰ পৰিকল্পনা আছিল কাৰ পাৰ্কিং ইতিমধ্যে মোকলাই দিয়া হৈছে 50% ধন জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ এই লৈ প্ৰতিবাদ ৰাজ্যসভাৰ বাহিৰত গোটেই নিশা সাংসদৰ প্ৰতিবাদ
সমগ্র নিখা প্রতিবাদ আটজনকৈ নিলম্বিত সাংসদৰ গান্ধীৰ প্ৰতিমূৰ্তিৰ কাষতে প্ৰতিবাদ সাব্যস্ত কৰিছে নিখা প্ৰতিবাদকাৰী সাংসদৰ কাষত ৰাজ্যসভাৰ উপাধ্যক্ষ দিয়া চাহ নাকচ কৰিলে সাংসদে কৃষি বিধেয়কৰ বিৰোধিতাৰে কৰিছিল প্ৰতিবাদ সদন ত্যাগ কৰিবলৈ অস্বীকাৰ কৰিছিল নিলম্বিত সাংসদে সংসদৰ বাহিৰত আৰম্ভ কৰিছিল প্ৰতিবাদ প্ৰতিবাদকাৰী আটজন সাংসদৰ সমাজত অসমৰ ৰিপুণ বৰাও আছে নাজিৰা সমষ্টিৰ পথ নিৰ্মাণৰ নামত দুৰ্নীতি মথুৰাপুৰ শংকৰদেৱ শিশু নিকেতনৰ পথ নিৰ্মাণত অনিয়ম চুকাফা পঞ্চায়তত সংঘটিত হয় এই অনিয়ম পথটোৰ নামত আবণ্টিত হৈছিল ৫,০০,০০০ টকা পঞ্চায়ত সভাপতি ঠিকাদাৰৰ মিলি অনিয়মৰ অভিযোগ নিৰ্মাণৰ কিছুদিনৰ পাছতে বিধ্বস্ত হৈ পৰে পথছোৱা প্ৰশাসনৰ পৰিণত হৈছে বৃদ্ধ পেঞ্চন আঁচনি ওদালগুৰি টংলাত আঁচনিৰ পৰা বঞ্চিত হয় বহু বৃদ্ধ আৰু কাৰ্যালয়ৰ দুৱাৰে দুৱাৰে ঘূৰিও নাপায় সঁহাৰি টংলাৰ কুকুৰাকাটা গাঁৱৰ অধিকাংশ লোকে এতিয়া বঞ্চিত হৈ পৰিছে এই আঁচনিৰ পৰা অৰুণোদয় আঁচনি নামত দুৰ্নীতিৰ অভিযোগ বকো সমষ্টিৰ বগৰীগুৰি পঞ্চায়তত অনিয়ম পৰিয়ালৰ চাৰিজনৰ নামত অন্তৰ্ভুক্ত কংগ্ৰেছৰ বুথ সভাপতি ৱাৰ্ড মেম্বাৰৰ বিৰুদ্ধেও অনিয়মৰ অভিযোগ হিতাধিকাৰী তদন্ত কৰিবলৈ অহা লোককো ঘেৰাও ধুবুৰীত আই পি এল জোৱাৰীক আটক কৰিছে আপত্তিজনক সামগ্ৰীসহ আটক কৰা হৈছে তিনি জোৱাৰী গোলগঞ্জৰ ছাগলীয়া দ্বিতীয় খণ্ডত আকস্মিক অভিযান ধৃত নূৰ আলম মমিনুৰ হক মতিবৰ ৰহমান আই পি এল মেচ আৰম্ভৰ লগে লগে বিশেষ এপত যোৱা পৰৱৰ্তী সময়ত অধিক জোৱাৰী আটক কৰাৰ সম্ভাৱনা আছে ওদালগুৰি ঔৰাংগজুলিত কৰম উৎসৱ মাদলৰ ধ্বনিৰে মুখৰিত হৈছে অঞ্চলটোৰ চাহ জনজাতি ছাত্ৰ সন্থাৰ উদ্যোগত কৰম উৎসৱ চাহ জনজাতিৰ কৃষিভিত্তিক উৎসৱ কৰম আৰু লোকাৰণ্য হৈ পৰে ঔৰাংগজুলি লায়ন্স ক্লাবক গুৱাহাটী বিশেষ পদকে পথৰ দাঁতিত থকা পুৰণি বিশ্বকৰ্মাৰ প্ৰতিমা মহানগৰীৰ বিভিন্ন স্থানৰ পৰা সংগ্ৰহ কৰি বিসৰ্জন দিয়ে ব্ৰহ্মপুত্ৰ নদীত আৰু গুৰুদাৰ পথত পথৰ দাঁতিত একাংশ পেলাই ৰাখিছিল প্ৰতিমাসমূহ মহানগৰীৰ বিভিন্ন ঠাইৰ পৰা কেইবা শতাধিক প্ৰতিমা বৰ্তমানলৈকে সংগ্ৰহ কৰি বিসৰ্জন দিছে ক্লাবে কলিতা জনগোষ্ঠী ছাত্ৰ সন্থাৰ নতুন সমিতি কামপুৰৰ চানচাৰী আঞ্চলিক সমিতি গঠন লাচিত কলিতাক সভাপতি জোন কলিতাক সম্পাদক মুখ্য উপদেষ্টা হিচাপে আছে হেমেন ডেকা কেন্দ্ৰীয় সমিতিৰ উপস্থিতিত গঠন কৰা হয় আঞ্চলিক সমিতিখন উপস্থিত থাকে কেন্দ্ৰীয় নেতা দীপু কলিতা দিগন্ত ভৰালী আৰু ইয়াৰ সৈতে সুবাসস্থাটিৰ পৰা মৰা নাগৰিক বিদায় লৈছে নমস্কাৰ।